Hey guys, good morning and welcome back to my YouTube channel. Aru title or thumbnail dekhi gom paise aji mo video tu kihor upor karon yellow red aru black food eating challenge hoi gol aru aji hobo green food eating challenge aru hedo karone mor dress green tente follow nokori video tu start koru jodio amar sarifale hiojia gos gosonir bhori ase tothabitu khoar karone kiba hiojia bostu gotabor karone mor bohote osubida hosil tothabiu kisman bostu mo jogar korilo aru etia hoise 9:10 breakfast time আৰু ব্ৰেকফাষ্টত মই লৈছো এটো ধনিয়া হয় কি ধনিয়া এটো কব নোৱাৰো এটো লৈছো তে ব্ৰেকফাষ্টত আজি এটো মই খাম এনে ব্ৰেকফাষ্টত দিবলা খোৱা বস্তু নহয় বাৰু কিন্তু আজি গ্ৰীন কালাৰ বস্তু নাই কাৰণে এটো খাব লাগে আছে ব্ৰেকফাষ্ট হৈ গল আৰু এতিয়া হৈছে লাঞ্চৰ টাইম আৰু লাঞ্চত মই কি লৈছো জানানে লাঞ্চত লোৱা হৈছে গ্ৰীন চাটনি কেনেকুৱা হ'ব খাবলৈ ক'ব নোৱাৰো খাইছালে গম পাম তেনে জলদি এখিনি খাই শেষ কৰো Close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. লাঞ্চ হৈ গল আৰু চাটনিখিনি ইমানে জ্বলা আছিল মই গুটেখিনি খাব নোৱাৰিলো তাৰ পিছত আকৌ মিঠা কিবা বস্তু খাব লগা হৈছে আৰু এতিয়া হৈ গল ইভিনিং টাইম 5:10 আৰু এতিয়া কি খাব লৈছো এটা খাবছো কেৰেলা এটাই এটো সেউজিয়া হয় আৰু এটো কাটলে ভিতৰটো বৰ বগা হ'বই এতিয়া হলছে কেৰেলা তা কেৰেলাখিনি খাই শেষ কৰো Hold me close till I get up. Time is barely on our side. What's left? The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. এটা কেৰেলা খোৱা হৈ গল ইভিনিঙত আৰু তিতা খাই মোৰ মুখ একেবাৰে বেয়া আছিল যেনে মিঠা খাই অলপ ভাল হ'ল আৰু এতিয়া হৈ গল ডিনাৰ টাইম আৰু এতিয়া ডিনাৰত লৈছো মধুৰিআম আৰু এইটো সেউজিয়া হয় ভিতৰটো কাটি দিলে বাৰ বগা হয় কিন্তু ওপৰটো সেউজিয়া হয় তেনেহলে এইটো খাই জলদি শেষ কৰো food eating challenge complete হৈ গল আকৌ লগ পাম নেক্সট ভিডিঅ'ত তেতিয়ালৈকে বাই বাই